ডাঙৰ বাইদেউ আপুনি ইয়াতে আছে যে দাদা অহা নাই নেকি কামৰ পৰা শুনক বাইদেউ ভালে হ'ল আপোনাৰ লগ পালোঁ কথা থাকিবলৈ আছে নহয় মা যে মোক কালি সোণৰ চেণ্ডেল দিলে নহয় মই যে মাক ইমানকৈ নালাগে নালাগে বুলি ক'লোঁ কিন্তু মায়ে আকৌ নামানেই মোৰ কথা সেইকাৰণে মাৰ কথাকে ৰাখিলোঁ আৰু তাতে মই কি কৰিম তোমাক মায়ে মাৰ সোণৰ চেণ্ড দিছে ভালে কথা শুনা পুনম সোণৰ চেণ্ডেল পালা বুলি আৰু সকলো বস্তু পাবা সেইটো কেতিয়া নাভাবিবা তুমিতো জানাই এইখন ঘৰৰ মই ডাঙৰ বোৱাৰী গতিকে কিছুমান বস্তু পোৱাৰ অধিকাৰ প্ৰথমতে মোৰহে আপুনি কি ক'লে মই বুজি নাপালোঁ ভালকৈ কওকচোন শুনা পুনম কিছুমান কথা বুজি পাবলৈ সময় লাগে অলপ লাহে লাহে সকলো কথাই বুজি পাবা আৰু পুনম এটা কথাটো তুমি জানাই যে এইখন ঘৰৰ ডাঙৰ বোৱাৰী হয় মই গতিকে তুমি কেতিয়াও নাহিবা সোণৰ চেণ্ডেল পালা বুলিয়ে সকলো বস্তু পাবা তুমিতো জানাই কিছুমান বস্তু পোৱাৰ অধিকাৰ প্ৰথম মোৰেই হয় আৰু মই পাব লাগিব গতিকে সৰু বোৱাৰী হৈ যেতিয়া সৰু বোৱাৰী হিচাপত থাকা মোৰ স্থান ল'বলৈ চেষ্টা নকৰিবা কেতিয়াও বাইদেউ এইবোৰ আপুনি কি কৈছে মই আপোনাৰ জেগা কিয় ল'ম আকৌ শুনক বাইদেউ মাই মৰমতে মোক দিছে এডাল আৰু মই মাক খুজি খুজি লোৱা নাই নহয় মই দেখোন কৈছোঁৱে আপোনাক মাক মই ইমান মানা কৰিছোঁ নালাগে বুলি তথাপিও মায়ে দিছে তাত মোৰ ভুল নাই নহয় বাইদেউ ডাঙৰ বাই শুনাচোন এই পৰ্দা চৰ্দা বেডকভাৰ চেডকভাৰ সেইবোৰ আজি ধুই দিবাচোন বহুত দিন হ'ল ধোৱাই নাই মই উলিয়াই থৈ দিছোঁ বাৰু সৰুৱে ধুবলৈ আকৌ পাকঘৰতে কাম লাগি আছে যে ক'তো আকৌ সময় পাব তাইও ভাগৰ লাগে তুমিয়ে ধুই দিবা আজি মই এফালে যাওঁ এই পুতলিঘৰৰ পৰা আহোঁগৈ মানে কাম এটাত যাওঁ তুমি ধুই থ'বা দেই ৰ'দটো ধুনীয়াকৈ ওলাইছে নহয় এতিয়াই ধুই থ'লে শুকাই যাব কিয় সৰুবোৰে আছেচোন সৰুবোৰে ধুব আকৌ পাকঘৰৰ কামখিনি শেষ কৰি তাৰপিছত ধুব আৰু মই ধুবলৈ নাই দেই মা আপুনি নাভাবিব মই কাপোৰ ধুম বুলি কাৰণ এইখন ঘৰৰ সমস্ত কাম সৰুবোৰেতো কৰে তেন্তে আজি কৰিব পাৰিব কিয় নোৱাৰিব আপুনি চিন্তা নকৰিব তাই ধুই থ'ব আপুনি যাওক ক'লৈ যাব আছে তুমি এইবোৰ কি কৈছা ডাঙৰ বাই মই কৈছোঁচোন সৰুবোৰে পাকঘৰৰ কাম কৰি আছে তাই ভাগৰ লাগিব পাৰে তুমি ধুই দিবাচোন বেছি কাপোৰ নাই নহয় ৰ'দটো ইমান ধুনীয়াকৈ ওলাইছে সোনকালে ধুই দিবা শুকাই যাব সোনকালে আৰু সদায় সদায় কাম নাপাছ নহয় সৰুবোৰে চব কৰিয়ে থয় আজি তাই গাটো ইমান ভাল লগা নাই বুলি কৈছে মই তোমাক কৈছোঁ ধুবলে ধুই থবা মই আহি ধোৱা দেখিব লাগিব বৰুণ ৰুমত বলা ইয়াত কি কৰি আছা ইমান মাতি আছো শুনে পোৱা নাই হাঁহিয়ে কথা পাতি আছে ইয়াত সোনকালে বলা গৈছোঁ মই কোৱা কথাবোৰ চাগে তুমি পাহৰিয়ে গ'লা সেইকাৰণে বৰুণক ইয়াত মাতি আনি হাঁহি আহি কথা পাতি আছা যিমান পাৰা মোৰ ল'ৰাৰ পৰা দূৰত থাকা ৰিয়া নহ'লে কিন্তু বহুত বেয়া হ'ব তোমাৰ কাৰণে তুমি যে সদায় কৈ থাকা তোমাৰ ল'ৰাৰ পৰা দূৰত থাকিবলৈ যদি এইষাৰ কথা মই দাদাক কওঁ নহয় তোমাৰ কাৰণে কিন্তু বিপদ হ'ব তুমি কি ভাবিছা তোমাৰ কথাষাৰ শুনি মই ভয় খাই যাম তোমাৰ যি কৰিব আছে কৰা কিন্তু দাদাক তোমাৰ কথা মই কৈ দিলে তোমাৰ কাৰণে কিন্তু মহা বিপদ হ'ব আৰু বৰুণক তুমি আমাৰ পৰা কেতিয়াও দূৰ কৰিব নোৱাৰা সি লাগিলে তোমাৰ পৰাই দূৰ হৈ যাব কিন্তু আমাৰ পৰা কেতিয়াও আঁতৰ নহয় আমি তাক মৰম দিছোঁ আৰু সিও আমাক সেইকাৰণে ভাল পায় তুমি তাক মৰম ক'ত দিছা সদায় গালি গালাজ এইবোৰে আৰু নিজৰ ল'ৰাটোক যে ভালকৈ মৰম কৰোঁ সেইটো নাই অ' তুমি মোক এতিয়া ভয় দেখুৱা কথা কৈছা শুনা ৰিয়া দাদাক তুমি যি ক'ব আছে কৈ থাকা কিন্তু মই জানো তোমাৰ দাদাই মোৰ বাহিৰে কাকোৱে বিশ্বাস নকৰে বাইদেউ আপুনি কাপোৰ ধুইছে সেইকাৰণে আপোনাক মই দেখি পোৱা নাই আকৌ ৰুমতো বিচাৰিলোঁ আপুনি নাছিলে কিন্তু মই এইবোৰ কি দেখিছোঁ বাইদেউ আপুনি কাপোৰ ধুইছে সৰুবাৰী ক'ত গ'ল সৰুবাৰীহে ধুই আকৌ কিন্তু যিয়ে নহওক আপোনাক কিন্তু বেলেগ যাবলৈ লাগিছিলে দেখিবলৈ হ'ব নে হাঁ হাঁহিবলৈ বাদ দিয়া মই যিয়ে কৰোঁ মোৰ কথা যোৱা তুমি নিজৰ কাম কৰা আৰু তুমি কি ভাবিছা তুমি সেইদিনা কোৱা কথাটো মই পাহৰি গ'লোঁ বুলি শুনা নে হাঁ চব কথা মই পাহৰি নাযাওঁ বেছিভাগ কথা মনতো ৰাখোঁ গতিকে তুমি নাহাৰিবা যে তোমাক মই এতিয়াও বেয়া পাই থকা নাই বুলি সেইদিনা তুমি যেনেকৈ ক'লা নহয় মোৰ মূৰত সেইটো এতিয়াও বাজি থাকে অঁ তাৰমানে আপুনি মোক এতিয়াও বেয়া পাই আছে কিন্তু বাইদেউ মই ধেমালিহে কৰিছিলোঁ আপুনি ইমান ছিৰিয়াছলি লৈ ল'লে যে আপুনিচোন জানেই মই আপোনালোকক কিমান ধেমালি কৰোঁ আৰু আপোনালোক ধেমালি নকৰিনো কাৰ লগত কৰিম আপুনি আৰু মই ইমান মিলোঁ একেলগে থাকোচোন যিজনী সেইকাৰণে আকৌ বাইদেউ প্লিজ এইবোৰ ধুই নাথাকিবচোন এতিয়া পিছে আপুনি কাপোৰ ধুইছে যে কথাটো কি সৰুবোৰী আছিলে নহয় তাই নাই ধোৱা নেকি কিন্তু এতিয়া একোৱে নুসুধিবানে হা মোৰতো বহুত গৰম হৈ আছে
ইমানখিনি কাপোৰ ধুই দি আমনি লাগি গৈছে। মায়ে একেবাৰে মুখে ধুব দিয়ে। মই ক'লোৱে নুধু বুলি, তথাপি মই ধুব লাগে বোলে। খঙে উঠিছে। সৰু বাৰীক দিনে দিনে বেছি মৰম কৰি কৰি কৈ আছে, অঁ তুমি আকৌ কেতিয়া আহিলা? মই গমেই নাপাওঁ যে। মই অলপ আগত সোমাইছোঁহে, আৰু ক'তনো গম পাবা। তোমাকতো ৰুমত নেদেখোৱে মই, ক'ত থাকা তুমি জানা। বাৰু বাদ দিয়া সেইবোৰ, শুনাচোন, কাইলৈ মোৰ লগৰ এটা ঘৰত পাৰ্টি আছে, আমাক দুইটাকে মাতিছে, যাবা নহয়? কি পাৰ্টি? ইয়ে যাম আকৌ, কিয় নাযাম? তুমি যে সুধিছা আৰু, মই পাৰ্টি চাৰ্টি যাবলৈ ভালে পাওঁ। কি হ'ল, মন মাৰি ইয়াত অকলে অকলে বহি আছে দে, সুধমাই কিবা ক'লে নেকি? কোৱাচোন, কোৱা মোকে কোৱা। নাই নাই সৰু, একো হোৱা নাই, আৰু কোনেও মোক একো কোৱাও নাই, পিছে মাক দেখা নাই। তুমি গম পোৱা নেকি মা ক'লে গ'ল? সেইদিনা যে পুতলি মাহী আহিছিলে, মা তেহেঁতৰ ঘৰলৈ গৈছে, কৈছিলে কিবা কাম আছে বুলি। তাৰপিছত মোকো লগ ধৰিছিলে আকৌ, আকৌ ঘৰ কাম কৰিব আছিলে যে, সেইকাৰণে মই নগ'লোঙে আকৌ। পিছে তোমাক মন মাৰি থকা যেনে লাগিছে, তুমি মিছাকৈ কৈছা ন কোনো একো কোৱা নাই বুলি? কোৱাচোন কোৱা কি হ'লনো, নহ'লে তুমি এনেকৈ নাথাকা নহয়, সদায় হাঁহি থাকাচোন, আজিনো কেলে মন মাৰিছা? সৰু বৌ তুমিতো জানাই ডাঙৰ বৌ আৰু মাজু বৌ কেনেকুৱা, কিছুমান কথা এনেকৈ কৈ দিয়ে যে শুনিলে দুখ লাগে, কিন্তু একো ক'ব নোৱাৰো। অঁ তাৰমানে তোমাক ডাঙৰ বাইদেউ আৰু মাজু বাইদেউ কিবা বেয়াকৈ কৈছে? হ'ব দিয়া ৰিয়া, সেইবোৰ ভাবিনো কি লাভ, কিছুমান মানুহ কেতিয়াও সলনি নহয়, আৰু পৃথিৱীৰ সব মানুহ একে নহয় নহয়, সবৰ অন্তৰখন একে হোৱা হ'লে কথাই বেলেগ আছিলে, সেইবোৰ ভাবি থাকি মন বেয়া নকৰিবা। মোকো বাইদেউহঁতে বহুত বেয়া বেয়াকৈ কিবা কয়, কিন্তু মই কিবা কওঁ জানো? নকওঁ নহয় একো, মই নিজৰ মতে থাকোঁ। ব'লা এতিয়া ভাত খাই ল'বা, আজি মই লাই শাক ভাজিছোঁ, তুমি ভাল পোৱা নহয়, ব'লা ব'লা ভাত খাই ল'বা। আরে অমৰ, কি খবৰ, ভালনে? ইমান দিনৰ মূৰত লগ পাইছোঁ তোক। আরে ৰিয়ান, মোৰ ভালে, তোৰ খবৰ ক, পিছে কিবা কামত আহিছিলি নেকি কলেজলৈ? অঁ দৰকাৰতে আহিছিলোঁ আৰু, এই ভণ্টিৰ লগত আহিছিলোঁ আকৌ, তাই স্কলাৰশ্বিপৰ ফৰ্ম জমা দিব আহিছে। তোক কিন্তু মানিব লাগিব দেই, যিখন কলেজত পঢ়িলি তাতে আকৌ টিচাৰ কৰিব পাইছোঁ। তয়ো কওঁ আৰু, পিছে আমাৰ ঘৰলৈ নোযোৱাই হ'লি, যাবি আকৌ কেতিয়াবা? লগ পাবলৈ মন যায় নহয়, মইতো যাবলৈ সময় নাপাওঁ, সদায় কলেজ খোলা থাকে, আহিবই লাগে যে। পিছে তহঁতৰ ঘৰ চবৰ ভাল নহয়? অঁ ঘৰ চবৰ ভালেই বাৰু, হ'ব দে এদিনকে ধৰ হ'লে যাম বাৰু, তোৰ ৱাইফকো লগ কৰি আহিম, আৰু বাকী মানুহবোৰ চবেই আছে ঘৰতে। হেৰা মা ক'ৰবাত গ'ল নিও, দেখা নাই যে? অঁ পুতলি মাহী ঘৰলৈ গৈছে, কিবা দৰকাৰ। পিছে কোৱাচোন, তোমাৰ আজিনো কেলে খং উঠিছে, সদায় তই খঙতে থাকা। অঁ খং কৰিবলৈ কথা হ'লে তই খং কৰিমেই ন, আজি ইমানখিনি কাপোৰ ধুইছোঁ মই, কিমান ভাগৰ লাগিছে মইহে জানো, সৰুবোৰে ভাত বনাইছে বুলি কাপোৰখিনি ধুব নোৱাৰে, মায়ে আকৌ মুখে ধুবলৈ দি থৈ যায়। এই বাদ দিয়া বাদ দিয়া, এইবোৰ আৰু শুনিবলৈও মন নাযায়, কৰি নাথাকিবা, যোৱা যোৱা মোৰ কাৰণে ভাতটো বাৰকৈ।